মোৰ বাইদেউৰ ল'ৰা যেতিয়া মোৰে ল'ৰা, সি এতিয়া যেতিয়া পইচাটো চুৰ কৰি বাইদেউৱে যেতিয়া কানি কানি ক'লে তহঁতি লৈ যাওঁ ল'ৰাটো ৰাখিবি বুলি, এই বাইদেউৱে ৰাখি মোৰ ডাঙৰ বাইদেউৱে ৰাখিলে, তাৰপিছত লৈ আহিলোঁ মই, মই লৈ কিনে তাক ৰাখিলোঁ। মোৰ বাইদেউৰ মুখখন চালেতো মইতো ল'ৰাটোক ৰাখিবই লাগিব, মই ধুনীয়াকৈ ৰাখি থৈছিলোঁ। তাৰ কি হৈ গ'ল পৰহি দিনাখন, সি বিনা কথাত বিনা বাৰ্তাত একো নাই, সেই মোবাইলটোৰ কাৰণে সিহঁতৰ টানাটানি লাগিছিলে। তাই মেকআপ চাই থাকে, তাক মোবাইলটো এনিটাইম লাগি থাকে ফোন কৰিবলৈ, সি তাই মেকআপ চাই থাকে, তাক মোবাইলটো লাগি থাকে, সেই মোবাইলটোৰে কথাতে টানাটানি কোবাত সি কি কৰিলে, কুকাৰটো তাইক মাথাত মাৰি দিলে। মাৰি দিয়াৰ লগে লগে তাই বেহুচ হৈ পৰি যাওঁতে সি পতাখন মাথাৰ তলত থৈ গুটিটো লৈ কেনে তাইক একেবাৰে গুটিটো দি মাথাটো ঠেকেনিয়াই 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 মাৰি, তাৰপিছত লোহাৰ কথাটো লৈ কটাৰীখন লৈ কেনে তাইক 18-19 বাৰমান তাইক গোটেই গাত ঘপিয়ালে। ড্ৰাগছ লৈছিলে, মই কৈছোঁ ড্ৰাগছ লৈছিলে, নোলোৱা নহয়, ড্ৰাগছ লৈছিলে। মাজতে তাৰ এইডাল এইডাল ফুলি আছিলে, তাৰপিছতে তাৰ মাথাত কিন্তু একো নাই, তাৰ মাথা সি কাক মাৰিছে। কিন্তু এটা কথা কৈছোঁ, তাক উলিয়াই নিদিব, উলিয়াই কিয় নিদিব, তাৰ সৰু ভনীয়েক এজনী আছে, দেঠায়েকৰ বায়েক এজনী আছে, সি মানুহ মাৰিলে নহয়, মানুহ মাৰাৰ পিছত সি দানৱ হৈ গ'ল। মোৰ বাইদেউ বজাৰত বজাৰ কৰিব আহে, মই আগৰ নিশ্চিত কৈছোঁ, মোৰ ভিন্দ মোৰ মহাদেৱৰ নিচিনা মানুহ, সি সেই ভিন্দটোকো একে জতা খোলাই দিছে, তিচিৰি চকু খোলাই দিছে মোৰ ভিন্দক, মোৰ মহাদেৱৰ নিচিনা মানুহটোক সি নষ্ট কৰি, কোনদিনাখন মোৰ মহাদেৱৰ নিচিনা মানুহটোকো সি কোনোবাদিনাখন ডেগাৰ মাৰি দিব পাৰে, কোনো ভৰসা নাই। মোৰ ভিন্দৰ ইমান জোৰ নাই, মোৰ ভিন্দ ডায়েবেটিছ থকা মানুহ, ইমান জোৰ নাই, একদম চিধা চিধি মানুহ। সি যে ওলাই আহিলে, সি এবাৰ মাৰ্ডাৰ কৰিলে, হে এবাৰ মাৰ্ডাৰ কৰিলে, সি আহি কেনে মোৰ যেন ভাগিন ছোৱালীজনীক, সি বাপেকক মাকক সি যে মাৰি নিদিব, তাৰ কোনো বিশ্বাস সেয়া কৰি বিশ্বাস কৰিব নোৱাৰি। পইচা সি পইচাও চুৰ কৰিছিলে, চুৰ কৰি কেনে সি মানুহ যিমান তাৰ সতিনীয়া বাপেক হৈ কেনে সি যিমান মৰম পাইছে, মানে ক'ব নোৱাৰি আৰু। সি এবাৰ দুবাৰ বহুতবাৰ চুৰ কৰিছে, এনেকৈ কৰি কিনে এবাৰ 30,000 চুৰ কৰিছে, এবাৰ 40,000 চুৰ কৰিছে। ভিনদেউ বাইদেউৰ মুখখন চাই কেনে তাক একোৱেই নকয়, যা মোৰ মিছেছজনী ভাল থাকিলে পইচা আকৌ কামাই ল'ম। এইবাৰ ঘৰ কিনিছে, ঘৰ কিনি তাক ৰুম এক্সট্ৰাকৈ বনাই দিছে, সেই ঘৰ কিনা পইচাখিনিও 5,50,000 টকা এটা চুৰ কৰি লৈছে, লৈ এই 50,000 কিমান পালে, বাকী 5,00,000 টকা সি নোহোৱা কৰি দিলে। সেইকাৰণে বাইদেউ কৈছিলে তাক ঘৰে ঘৰে ৰাস্তা ৰাস্তা ঘূৰি থকাতকৈ তহঁতি অলপ অলপকৈ ৰাখিবি অ'। সেই ৰাখিলোঁ, ৰখাৰ পিছতে সি একেবাৰে একদম মানে মোৰ ছোৱালীজনীক আজি সি মোৰ ছোৱালীজনী দিনত কয় মামী 100 টকাৰ মাংস আনি দিবা, মই ভাত বহাইছোঁ, তাই তাক বাঢ়ি দিব গৰম ভাত, তাই তাক গৰম ভাত বাঢ়ি দিব, গৰম ভাত বাঢ়ি দি একে খাই বৈ লৈ কেনে জোৰ বঢ়াই কেনে মোৰ ছোৱালীজনীকে মাৰি দিলে। মোৰ ছোৱালীজনীটো আৰু নাপাওঁ, আৰু মোৰ ছোৱালীজনী নাপাওঁ আৰু।